যা সে লিখিত ভাবে অতি বিস্তাপিত পরিবারক দশ ডিসমিল জমি দিয়ে যাব কে পশ সাল আত্মবর্ষ লাগবে দেখুন কথা হচ্ছে আপনার যদি দেখবে হীরাকুদ বুড়ি অঞ্চল লোক মানি দেশ স্বাধীন পরে কেবল অন্ত্যাচার হয়েছি আউথা নু দেশ স্বাধীন হবার পূর্বর বুড়ি অঞ্চল প্রত্যেক ষড়যন্ত্ৰ হৈ অৱস্থাৰে স্বাধীন হ'লপেৰে নমিনেটেড চৰকাৰ হৰেকৃষ্ণ ম নেতৃত্বৰে সেই কাৰ্যকাৰী কৰি শোষণক কথা হ'ল আজি যদি কাৰ্যকাৰী হৈ পাৰো নহ'লে একমাত্ৰ কাৰণ হ'ল যে স্বাধীনতাৰ পৰৱৰ্তী সময়ৰ যেতিয়া চৰকাৰ আ বৰ্তমান খাছ কৰি বিগত কোডিয়ে পঁচিছ বছৰ ভিতৰত দেখিব বোলে য' চৰকাৰ কম্পানী প্ৰীতি কম্পী প্ৰীতি হ'ব সবুঠাৰ বৰ প্ৰতিব আমাৰ বিস্তা মানে তাৰ দহ ডিছ মিল জমি পাইপৰা যুবিধা হ'ল মুখ্য কম্পানী প্ৰীতি এই কওঁ যে আপোনাৰ যদি দেখিব যে বিস্তা পৰিৱৰ্তে যেতিয়া আপোনাৰ যে আজি কওঁতে যে চৰকাৰ যেতিয়া বি লোকমান চৰকাৰ থৈথান কৰি পাৰিলে নে কেৱল কিছু কেম্প দুই চাৰিটা কেম্পা পৰৱৰ্তী অৱস্থাত সতৰ টি কেম্প কলে এই কেম্প্ৰ যি লোক কলে তাৰপৰা লোক মানে তাৰে বস্নবাবু তেতিয়া পাঠ পঢ়ি যেতিয়া কলিকতাৰু আছিলে সেই দেখিলে যেতিয়া লোকৰ অৱস্থা সেই চাকি কৰি সম্ৰান্ত পাৰিবাৰ যিহেতু ঠাই গঁতিয়া পাৰিবাৰ তিলে বিলাসপূৰ্ণ জীৱন যাপন কৰি পাৰি থে কিন্তু সেই এই যে লোক মান পীড়া লোক মানে যে বিস্তপিত হলে লোক মানুষ থানা সে লাগলে লোক মানুষ তরা তরা কে কি আপনার রেঙালি ঠার অবিভক্ত সম্বলপুর জেলার বিভিন্ন জায়গায় লোক নিজ হিসাব যাই রহলে সরকার তাটেল কলে না কলাপরে লোক মানে যে আজ পর্যন্ত অনেক আপনার যদি দেখবে আমার ব্রজরাজনগর নির্বাচন মন্ডলী কবল যদি দেখবে ব্রজরাজনগর নির্বাচন মন্ডলীরা আজ যোগ মানে বিস্তাপিত লোক মানে আপোনালোকৰ অতি বহুত পৰিবাৰ আপোনাৰ হিচাপে ভূমিহমি হিচাপে বিভিন্ন গ্ৰামৰ অধা লোক যোন জমি অহুত কম সেই জমি কু গোটেই গোটেই স্বাধীনতাৰ পৰা বৰ্তমান ই কোৰি পঁচিছ বৰ্ষৰ যি কম্পানী প্ৰীতি চৰকাৰ চালু হ'ল আপোনাৰ এন টি পি চি কোনো এম চি এল কিবা